নমস্কাৰ ইতিবাতলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আৰম্ভণিতে এটা ডাঙৰ খবৰ নিৰ্বাচনৰ প্ৰাক্ষণত হাজুৰ বুল্লুতত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে এগৰাকী ব্যৱসায়ীৰ ওপৰত গুলীচালনা কৰিলে দুৰ্বৃত্তই দুৰ্বৃত্তৰ গুলীত আহত হৈছে ব্যৱসায়ী ৰাইফুল আলী ৰাইফুললৈ গুলীচালনা কৰিলে চাৰি পাঁচজনীয়া দুৰ্বৃত্তৰ এটা দলে দাবী কৰা ধন নোপোৱাত হত্যাৰ চেষ্টা কৰিছিল দুৰ্বৃত্তৰ দলটোৱে দুৰ্বৃত্তৰ দলটোৰ এজনক কৰায়ত্ব কৰিছে ৰাইজে শামসুল হক নামৰ এজনক আটক কৰিছে ৰাইজে শামসুলক কৰায়ত্ব কৰি তাৰে ঘপিয়ালে একাংশই ঘটনাস্থলীত উপস্থিত হাজু আৰক্ষীৰ দল আহত ৰাইফুল আৰু শামসুলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে অভিযুক্ত শামসুল আৰু ব্যৱসায়ী ৰাইফুলক জি এম চি এইচত ভৰ্তি কৰোৱাৰ খবৰ আমি জনাইছোঁ এই গুলীচালনাৰ ঘটনাক লৈ চেপা উত্তেজনা বিৰাজ কৰিছে বুল্লুতত আমি আকৌ এবাৰ জনাইছোঁ নিৰ্বাচনৰ প্ৰাক্ষণত হাজুৰ বুল্লুতত গুলীচালনাৰ এক ঘটনা সংঘটিত হৈছে এগৰাকী ব্যৱসায়ীৰ ওপৰত গুলীচালনা দুৰ্বৃত্তৰ দুৰ্বৃত্তৰ গুলীত আহত হৈছে ব্যৱসায়ী ৰাইফুল আলী ৰাইফুললৈ গুলীচালনা কৰিলে চাৰি পাঁচজনীয়া দুৰ্বৃত্তৰ দলে দাবী কৰা ধন নোপোৱাত হত্যাৰ চেষ্টা চলালে এই দুৰ্বৃত্তৰ দলটোৱে দুৰ্বৃত্তৰ দলটোৰ এজনক কৰায়ত্ব কৰিছে ৰাইজে শামসুল হক নামৰ এজনক আটক কৰিছে ৰাইজে শামসুল হক সহিতে আন তিনিজন আছিল মুঠতে চাৰিজনীয়া এটা দুৰ্বৃত্তৰ দল বাকীকেইটাই পলায়ন কৰিবলৈ সক্ষম হৈছে কিন্তু সেই শামসুলকে আটক কৰিছে স্থানীয় লোকসকলে তাৰ পাছতে উপৰ্য পৰি দাৰে খপিয়াইছে ঘটনাস্থলীত পাছত হাজু আৰক্ষী উপস্থিত হয় আৰু আহত ৰাইফুল শামসুলক গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে সোমাইছে কাৰণ তাতে গুলি এখন মাৰি থৈ তাক পেলাই থৈ দৰ্জা লাগ খেলাই পেলাই থৈ গাড়ী গাড়ীত বেছি গৈছে তাতো ক'ৰ পৰা আনিছোঁ ক'ব নালাগে চাৰিটো আনি কিনে ইয়াত পেলাই থৈ থৈ যোৱাৰ পিছত মই গম পালোঁ এনেকুৱা মানুহ চব গুচি গৈছোঁ মই অকলে গুলিও খাই আছোঁ গুলিটো কেইটামান বজাত মাৰিছিল গুলিটো সেইটো ক'ব নালাগে ছাৰ তৰুণ তাতে ভাই এনেকৈ এনেকৈ মোক বচাব মই এম্বুলেঞ্চ দুটা ফোন মাৰি দিছোঁ আমাৰ সতীৰ্থ ধীৰাজ দাস আছে ফোন লাইনত অধিক জনাবলৈ ধীৰাজ দিনৰ ভাগতে এই ঘটনা সংঘটিত হ'ল কিন্তু এতিয়াও চেপা উত্তেজনা অব্যাহত আছে সাংঘাতিকভাৱে আতংকিত হৈ পৰিছে স্থানীয় লোকসকল সবিশেষ শেহতীয়া আপডেট আপোনাৰ লগত কি কি আছে গধূলিতে আচলতে এই গুলীচালনা ঘটনা সংঘটিত হৈছিল হাজুৰ দি বুল্লুত বজাৰ চকত এই ঘটনা সংঘটিত হৈছে এজন কাপোৰৰ ব্যৱসায়ী ৰাইফুল আলী নামৰ এজন কাপোৰৰ ব্যৱসায়ীক দিন দুপৰতে আচলতে গুলীয়াই হত্যাৰ চেষ্টা চলাইছে চাৰি পাঁচজনী এটা দুৰ্বৃত্তৰ দলে আৰু তাৰ পাছতেই যি স্থানীয় লোকসকল আছিল স্থানীয় লোকসকলে যি শামসুল হক নামৰ এজনক যি দুৰ্বৃত্ত তাৰে চাৰি পাঁচজনে দলটোৰ দুৰ্বৃত্তৰ এজনক উপৰ্যুপৰি প্ৰহাৰ কৰাৰ ফলত আচলতে তাৰ পৰা আৰক্ষীৰ সহযোগত জি এম চি এছ প্ৰেৰণ কৰা হৈছিল যদিও শেহতীয়া আপডেট যে শামসুল হক ইতিমধ্যে মৃত্যু হৈছে জি এম চি এইচত আৰু ইতিমধ্যে এই অঞ্চলত ইতিমধ্যে চেপা উত্তেজনা বিৰাজ কৰিছে ইতিমধ্যে কামৰূপ যি প্ৰশাসন কামৰূপ আৰক্ষী দল ইতিমধ্যে আহি হাজুত উপস্থিত হৈছে তেওঁলোকে ইতিমধ্যে অব্যাহত ৰাখিছে অভিযান শেহতীয়া আপডেট জনাইছে আপুনি ধীৰাজ যে যিগৰাকী অভিযুক্ত শামসুল তেওঁৰ মৃত্যু হৈছে আমি সেই আপডেটটো দৰ্শকসকলক জনাই দিছোঁ সমান্তৰালভাৱে ব্যৱসায়ী ৰাইফুলৰ অৱস্থাৰ কথাও আমি জানিব বিচাৰিছোঁ তেওঁৰ অৱস্থা বৰ্তমান কেনেকুৱা নিশ্চয়কৈ প্ৰথমতে যিহেতু ৰাইফুল আলীক প্ৰথমতে হাজু চিকিৎসা বিশ্বনাথ মেডি চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও সংকটৰ অৱস্থাত তেওঁক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল দুয়োজনকে আচলতে ভৰ্তি কৰা হৈছিল জি এম চি এইচত কিন্তু শামসুল আলী ইতিমধ্যে মৃত্যু হৈছে আৰু সংকটজনক অৱস্থাত ৰাইফুল আলী ইতিমধ্যে চিকিৎসাধীন হৈ আছে জি এম চি এইচত প্ৰকৃততে ধীৰাজ এই ঘটনাৰ আঁৰৰ কাৰণ কি হ'ব পাৰে আচলতে যি চাৰি পাঁচজনীয়া দুৰ্বৃত্ত দল আছিল স্থানীয় দুৰ্বৃত্ত দল আছিল ইতিমধ্যে স্থানীয় লোকে আমাক জানিব দিছে তেওঁলোকে আচলতে ধন দাবী কৰিবলৈ আহিছিল ইতিমধ্যে ধন দাবী কৰিছিল আৰু যি ধন দাবী কৰা তেওঁলোকে যি ধন তেওঁলোকে নিবলৈ অহাৰ ফলতে এই ঘটনাটো সংঘটিত হৈছে আৰু যি ধন ৰাইফুল আলীয়ে এই ধন আচলতে দিয়াৰ বাবে অস্বীকাৰ কৰিছিল তাৰ ফলত তেওঁলোকে গুলীচালনা সংঘটিত কৰি তেওঁক হত্যাৰ চেষ্টা চলাইছিল বাকী কেইজনে যে পলায়ন কৰিলে ধীৰাজ তেওঁলোকৰ সন্ধান পোৱা গৈছেনে তেওঁলোকক চিনাক্ত কৰা হৈছেনে মানে ইতিমধ্যে যিহেতু কামৰূপ আৰক্ষী কামৰূপ প্ৰশাসনৰ দল ইতিমধ্যে আহি উপস্থিত হৈছে হাজিৰ উপস্থিত হৈছে তেওঁলোকে অভিযান ইতিমধ্যে অব্যাহত ৰাখিছে যদিও তেওঁলোক বৰ্তমান সময়ত পলাতক অৱস্থা আছে ধন্যবাদ জনাইছোঁ ধীৰাজ এইখিনি শেহতীয়া তথ্যৰ বাবে মুঠতে দিনৰ ভাগতে এই ঘটনা সংঘটিত হ'ল তাৰ পাছত এই আতংকময় পৰিৱেশে বিৰাজ কৰি আছে হাজুৰ বুল্লুত অঞ্চলত এগৰাকী ব্যৱসায়ীৰ ওপৰত গুলীচালনা কৰিলে পিষ্টল ক'ৰ পৰা আহিল যিহেতু অবৈধ অস্ত্ৰৰ ঝনঝননিৰ কথাটো একেলগে উত্থাপন হৈ আছে সেয়েহে এই বিষয়সমূহো হয়তো তদন্তৰ আওতাত এতিয়া আহিব কাৰণ এনেধৰণে কোনোবাই লক্ষ্য কৰি লয় বিভিন্নজনক হত্যা কৰিবলৈ বা ভাবুকি দিবলৈ কিন্তু এই অস্ত্ৰসমূহ প্ৰকৃততে কোনে তেওঁলোকক দিয়ে বা কেনেধৰণে সৰবৰাহ হয় সেইটো এটা অত্যন্ত ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে
এবাৰ গোলাঘাটত বিজেপিৰ নিৰ্বাচনী সভাত উত্তেজনা। জামুগুৰি চাহ বাগিচাত অনুষ্ঠিত বিজেপিৰ নিৰ্বাচনী সভাত বিজেপি কৰ্মীৰে হতাহতী আচ্ছা সমৰ্থকৰ। জামুগুৰি বাগিচাত অজন্তা নেওগে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱাৰ সময়তে এই ঘটনা সংঘটিত হয়। 2016 চনৰ নিৰ্বাচনৰ সময়ত বিজেপি দলে চাহ শ্ৰমিকক দিয়া প্ৰতিশ্ৰুতি পালন নকৰাৰ বাবে বিজেপিৰ প্ৰাৰ্থীগৰাকীক আচ্ছাই জবাবদিহি কৰিবলৈ যাওঁতে এই ঘটনাৰ সূত্ৰপাত হয়। পিছত পরিস্থিতি উত্তপ্ত হয়ে পড়াত স্থান ত্যাগ করে বিজেপির প্রার্থী অজন্তা নেওগে। অজন্তা নেওগের সম্মুখতেই এই ভয়ঙ্কর পরিস্থিতির উদ্ভব হল। প্রহারর এক ঘটনা, একাংশ লোকে আন একাংশের উপর জঁপিয়াই পড়া দেখিলে পোৱা গল। ইয়া গোলাঘাটের দৃশ্য। বিজেপির নির্বাচনী সভাতেই চরম উত্তেজনায় বিরাজ করে, হতাহতিয়ে চরম সীমা অতিক্রম করে। জামুগুৰি চাহ বাগিচাত অনুষ্ঠিত বিজেপিৰ নিৰ্বাচনী সভাতেই বিজেপি কৰ্মীৰে হতাহতি হয় আচ্ছাৰ সমৰ্থকৰ। জামুগুৰি বাগিচাত অজন্তা নেওগে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱাৰ সময়তেই এই ঘটনা সংঘটিত হয়। 2016 চনৰ নিৰ্বাচনৰ সময়ত বিজেপি দলে চাহ শ্ৰমিকক দিয়া প্ৰতিশ্ৰুতি পালন নকৰাৰ বাবে ক্ষুব্ধ হৈ পৰে এইসকল আচ্ছাৰ কৰ্মী সমৰ্থক, আৰু তেওঁলোকে জবাবদিহি কৰিবলৈ যাওঁতেই ঘটনাৰ সূত্ৰপাত ঘটে। হতাহতি মারামারি পর্যায়লৈ রূপান্তরিত হয় এই সমগ্র ঘটনাটো। পিছত পরিস্থিতি উত্তপ্ত হয়ে পড়াত স্থান ত্যাগ করে বিজেপির প্রার্থী অজন্তা নেওগে। এইটো বহুত দুর্ভাগ্যজনক কথা যে আজি অসম চাহজনী যে ছাত্র সন্তান আজি বিজেপিয়ে এনেকা উপদ্রব করেছে। তার মানে গুন্ডা মারে, অজন্তায় মিটিং মারিবলে আহিছে কিন্তু গুন্ডা বাহিনী লৈ আহিছে। অজন্তায় অকলে মিটিং মারক আমার আপত্তি নাই কবলে, কিন্তু গুন্ডা বাহিনী লৈ আহিছে কি? গুন্ডা বাহিনী ধরে ধরে দিয়ে আমি মানে অজন্তায় জিকিব নেকি? গুন্ডা বাহিনীক লৈ অজন্তায় ইলেকশন খেলিছে নেকি? আমি ধিক্কার জনাইছো অজন্তা নায়কক। আৰু অনাগত ইলেকশনত, কিন্তু অনাগত 27 তারিখক আমি তার প্রত্যুত্তর দিবর কারণে চাহ জনজাতি ছাত্র সন্তান সমূহ রাইজে বাগানের পর ভূত বর্জন করিম। বিজেপিক আমি যে প্রতারণা করে আছে বিজেপি সরকারে, তার প্রত্যুত্তর দিবর কারণে আমি সাজু হয়ে আছো। এবার খবর মহানগরীর ভূতনাথর লোমহর্ষ হত্যাকাণ্ডর। প্রায় 55 বছরীয় এগারী ব্যক্তিক নৃশংসভাবে হত্যা করা হল। হত্যাকারী বিপুল দাসক গ্রেপ্তার করেছে ভৈরলমুখ আরক্ষীয়ে। হত্যার কথা স্বীকার করেছে বিপুল দাসে। বাঁহ আর শিলেরে মরিয়াই মরিয়াই হত্যা করেছিল সেই লোকজনক। দুয়ের মাজত টকাক লৈ হয়েছিল তদা আজোড়া। কুড়ার রাগিত মাতাল অবস্থাত সংঘটিত করেছিল এই হত্যাকাণ্ডটো। শনিবারে নিশা সংঘটিত হয়েছিল এই নৃশংস হত্যাকাণ্ড। মুঠতে পরিস্থিতি কিছু পরিমাণে উত্তপ্ত হয়ে পড়ল এই ঘটনা কেন্দ্র করে। মহানগরীর ভূতনাথত এক লোমহর্ষ হত্যাকাণ্ড সংঘটিত হল। প্রায় 55 বছরীয় এগারী ব্যক্তিক অতি নৃশংসভাবে হত্যা করা হল। হত্যাকারী বিপুল দাসক গ্রেপ্তার করেছে ভৈরলমুখ আরক্ষীয়ে। আর ইতিমধ্যে হত্যার কথা স্বীকারও করেছে বিপুল দাস নামের ব্যক্তিগুলিয়ে। বাঁহ আর শিলেরে মরিয়াই মরিয়াই হত্যা করা হয়েছিল লোকজনক। বয়োজ্যেষ্ঠ মানুহ, তেখেতক পাগলা বাবা বুলিয়েই সেই ঠাইত জনা যায়। তেখেতৰ সবিশেষ নাম আৰু ঠিকনা আমি এতিয়াও অব্যাহত আছে, আমি পোৱা নাই। সেই সন্দৰ্ভত আমি সোধা পোছা আৰু তদন্ত কৰি গম পাওঁ যে তাতেই থকা এজন যোনজন মূল অভিযুক্ত, তেওঁৰ নাম হ'ল বিপুল দাস। ৰাতি তেওঁলোক দুয়োটাই মদ্যপান কৰি তেওঁলোকৰ মাজত এটা কাজিয়াৰ সৃষ্টি হয় আৰু কাজিয়াৰ ফলতেই তেওঁৰ মারপিট হোৱাৰ কাৰণে মৃত্যুবৰণ কৰে। যোৰহাটত মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ নির্বাচনী প্রচাৰ। যোৰহাটৰ বিজেপি প্রার্থী হিতেন্দ্র নাথ গোস্বামীৰ হৈ আজি নির্বাচনী প্রচাৰ চলালে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। সহস্রাধিক সমর্থকক লগত লৈ মন্ত্রী হিমন্তই উলিয়ালে বিশাল পদযাত্রা। নির্বাচনী প্রচাৰ চলাই যোৰহাটত হিতেন্দ্র নাথ গোস্বামী জয়ী হোৱাটো নিশ্চিত বুলি মন্তব্য করে হিমন্ত বিশ্ব শর্মায়। আৰু আমি কিছু দৃশ্য দেখুৱাইছো হিমন্ত বিশ্ব শর্মার এই নির্বাচনী প্রচাৰ অভিযানৰ। যেহেতু সদায় ব্যতিক্রম হিমন্ত বিশ্ব শর্মা নির্বাচনী প্রচারের ক্ষেত্রে, কেতিয়াবা যদি তেওঁ সাইকেল চলায়, কেতিয়াবা বাইক চলায়, কেতিয়াবা গাড়ির উপর উঠি নির্বাচনী প্রচার চলায়, কেতিয়াবা পদযাত্রা করে, আৰু এনেধরনে বহু সমর্থকক লগত লৈ আজি যোৰহাটত তেওঁ হিতেন্দ্র নাথ গোস্বামীর সমর্থনত এই বিশেষ পদযাত্রা কার্যসূচীর রূপায়ণ করে। এই কার্যসূচীর জড়িয়তে তেওঁ বিজেপি প্রার্থীগুলিক জয়ী করাবলৈ সকলকে অঙ্গীকারবদ্ধ হবলৈ আহ্বান চলায়। আগন্তুক দিনত এনেধরনের প্রচার অভিযান ঠায়ে ঠায়ে অতি ব্যাপক রূপত, অতি সবল রূপত তেওঁলোকে করার কথাও উল্লেখ করে। ভারতীয় জনতা পার্টির সরকার আহিব 2022 চনের এপ্রিল মাহৰ আগতে। মই প্ৰতিশ্ৰুতি দিছো
1,00,000 যুবক যুবতীক সরকারি চাকরিত মকৰল করা হব। ভারতীয় জনতা পার্টির সরকার আহিব, 5 বছৰত 10,00,000 যুবকর জীবিকার আমি সন্ধান দিম। ভারতীয় জনতা পার্টির সরকার আহিব, পর্যায়ক্রমে অরুণোদয় আসনিয়ে প্রতি ঘরকে সামরিব। প্রাইম ইস্যু চলি থাকিব, কিন্তু এখানে সময় হয়েছে বাণিজ্যিক বিরতির, সোনকালে উভতি আহিম। রাজ্যের বিধানসভা নির্বাচনক তৎপর হয়ে পড়েছে আঞ্চলিক রাজনৈতিক দল অসম গণ পরিষদও। তেওঁলোকে ইয়াৰ পূৰ্বে দুটা পৰ্যায়ত নিজৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছিল, আজি অন্তিম তথা তৃতীয়খন প্ৰাৰ্থী তালিকা তেওঁলোকে ঘোষণা কৰে। প্ৰকাশ পালে অসম গণ পৰিষদৰ তৃতীয়খন প্ৰাৰ্থী তালিকা। তৃতীয়খন প্ৰাৰ্থী তালিকাত বঙাইগাঁৱত ফণীভূষণ চৌধুৰীক, ছয়গাঁৱত কমলাকান্ত কলিতাক, পশ্চিম গুৱাহাটীত ৰমেন্দ্ৰ নাৰায়ণ কলিতাক, উত্তৰ অভয়পুৰীত ভূপেন ৰায়ক, মানকাছৰত জাভেদ ইছলামক, দক্ষিণ অভয়পুৰীত পূৰ্ণেন্দু বণিকক, পূব গোৱালপাৰাত জ্যোতিষ দাসক, পশ্চিম গোৱালপাৰাত শেখ শ্বাহ আলমক, ভৱানীপুৰত ডক্টৰ ৰঞ্জিত ডেকাক, বৰপেটাত গুণীন্দ্ৰনাথ দাসক, সৰুক্ষেত্ৰীত কল্পনা পাটোৱাৰীক, চেঙাত ৰবিউল হুছেইনক আৰু বকুত জ্যোতিপ্ৰসাদ দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। পূব গোৱালপাৰা সমষ্টিত প্ৰাক্তন বিধায়ক জ্যোতিষ দাসক অগবৰ প্ৰাৰ্থিত্ব প্ৰদান আৰু জ্যোতিষ দাসক দলীয় টিকট প্ৰদান কৰাৰ পিছতো নিমাওমাও গোৱালপাৰাৰ অগপ কাৰ্যালয়। আনন্দ উল্লাসৰ পৰিৱৰ্তে দলীয় কাৰ্যালয়ত ওলমি আছে তলা। কিয় এনে পৰিৱেশ তাক লৈ বহুখিনি সন্দেহ আছে, কাৰণ ইতিমধ্যেই অসম গণ পৰিষদৰ প্ৰাৰ্থী তালিকাক লৈ ব্যাপক গোটাগোঠা চলিছিল আৰু এই খবৰৰ মাজতেই যিহেতু আজি প্ৰাৰ্থী তালিকাখন অৱশেষত চূড়ান্ত হ'ল, ওলাল সন্মুখলৈ আহিল। কিন্তু তাৰ পাছতো পূব গোৱালপাৰা সমষ্টিৰ অগপ কাৰ্যালয়ত নিমাওমাও পৰিৱেশে বিৰাজ কৰি আছে। জ্যোতিষ দাসক দলীয় টিকট প্ৰদান কৰাৰ পাছতো এই পৰিৱেশ গোৱালপাৰাৰ অসম গণ পৰিষদৰ কাৰ্যালয়ত। আনন্দ উল্লাসৰ পৰিৱৰ্তে দলীয় কাৰ্যালয়ত এটা বৃহৎ তলাহে ওলমি থকা দেখিবলৈ পোৱা গ'ল। আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে যে 37 নং পূব বিধানসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰ দল যি অসম গণ পৰিষদৰ জ্যোতিষ দাসৰ নামটো ইতিমধ্যে প্ৰচাৰ হৈছে। আৰু তাৰ পাছত কিন্তু দেখিবলৈ পোৱা যোৱা নাই গোৱালপাৰাৰ অসম গণ পৰিষদৰ কাৰ্যালয়ত কোনো আনন্দ উল্লাস, নিমাওমাও পৰিৱেশ বুলি ক'ব লাগিব অসম গণ পৰিষদৰ কাৰ্যালয়ত। ইতিমধ্যে প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ পাছতো কিন্তু কোনো আনন্দ উল্লাস নাই। ইয়াত দেখা গৈছে তলা অলমি আছে, ইতিমধ্যে সম্পূৰ্ণভাৱে বন্ধ হৈ আছে অসম গণ পৰিষদৰ কাৰ্যালয়ত। আৰু এই ছবিয়ে কিন্তু এটা কথা প্ৰমাণ কৰে যে অসম গণ পৰিষদৰ যি ভেটি গোৱালপাৰাত যে মজবুত নহয়, তাৰ এই ছবিখনে ইতিমধ্যে প্ৰমাণ কৰিছে। আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে অসম গণ পৰিষদৰ যি প্ৰাৰ্থী জ্যোতিষ দাসৰ নাম, এই জ্যোতিষ দাসৰ নাম ঘোষণা কৰাৰ পাছতো কিন্তু দেখিবলৈ পোৱা যোৱা নাই আনন্দ উল্লাস দেখিবলৈ পোৱা যোৱা নাই। ইয়াত দেখা হৈছে তলা অলমি থকা পৰিলক্ষিত হৈছে। মই পুনৰ কৈছোঁ, আজি ইতিমধ্যে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে অসম গণ পৰিষদৰ গোৱালপাৰা 37 নং বিধানসভা সমষ্টিৰ যি অসম গণ পৰিষদৰ প্ৰাৰ্থী জ্যোতিষ দাসৰ নামটো ইতিমধ্যে ঘোষণা কৰাৰ পাছত কিন্তু এই অসম গণ পৰিষদৰ কাৰ্যালয়ত কিন্তু কোনো এজন নেতা কৰ্মীক দেখিবলৈ পোৱা যোৱা নাই। এই কাৰ্যালয়ত ইতিমধ্যে তলা অলমি আছে। আৰু এই ছবিখনে কিন্তু ইয়াৰ এটা কথা প্ৰমাণ কৰি দিছে যে গোৱালপাৰাত অসম গণ পৰিষদত যে ভেটি মজবুত নহয়, এই ছবিখনৰ প্ৰমাণ কৰি দিয়া পৰিলক্ষিত হৈছে। আনফালে ৰাজ্যৰ দলৰ তৃতীয় পৰ্যায়ৰ 4জনীয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে। পশ্চিম গুৱাহাটী সমষ্টিত ধনঞ্জয় কলিতাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। ধনঞ্জয় কলিতাক উষ্ম আদৰণি জনালে 100+ সমৰ্থকে। ইপিনে বিপুল ভোটত জয়ী হোৱাৰ দাবী প্ৰাৰ্থীগৰাকীৰ। উল্লেখযোগ্য যে তৃতীয় পৰ্যায়ৰ 4জনীয়া প্ৰাৰ্থী তালিকাত ধনঞ্জয় কলিতাৰ লগতে গোলগঞ্জত নীলিময় প্ৰধানী, পশ্চিম বিলাসীপাৰাত আলী আকবৰ মিয়া আৰু পলাশবাৰীত অনিল বড়োক প্ৰদান কৰিছে প্ৰাৰ্থিত্ব। ইয়াৰ মাজতে বিজেপিৰ তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হ'ল। 17টা সমষ্টিৰ বাবে বিজেপিয়ে ঘোষণা কৰিলে প্ৰাৰ্থী তালিকা। বৰ্তমানৰ বহুকেইজন বিধায়ক তথা মন্ত্ৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে গেৰুৱা দলটোৱে। তৃতীয় পৰ্যায়ৰ তালিকা ঘোষণাৰ পাছত ক্ষোভিত হৈ পৰিছে বঞ্চিত হোৱা বহুকেইজন বিজেপি নেতাও। বহু জল্পনা কল্পনাৰ অন্তত প্ৰকাশ পালে ভাৰতীয় জনতা পাৰ্টিৰ অসমৰ তৃতীয় তথা অন্তিমখন প্ৰাৰ্থী তালিকা। তালিকা অনুসৰি দিছপুৰত অতুল বৰাক, পূব গুৱাহাটীত সিদ্ধাৰ্থ ভট্টাচাৰ্যক, হাজোত সুমন হৰিপ্ৰিয়াক, ধৰ্মপুৰত চন্দ্ৰমোহন পাটোৱাৰীক, বৰক্ষেত্ৰীত নাৰায়ণ ডেকাক, পলাশবাৰীত হেমাংগ ঠাকুৰীয়াক, বাঘবৰত হাছিনাৰা খাতুনক, দক্ষিণ শালমৰাত আছাদুল ইছলামক,
ধুবুরীত দেবময় সৈন্যালক, গোলকগঞ্জত অশ্বিনী রায় সরকারক, পশ্চিম বিলাসীপাড়াত ডক্টর আবু বক্কর সিদ্দিকীক, পূব বিলাসীপাড়াত অশোক সিংহীক, বিজনীত অজয় কুমার রায়ক, দুধনৈত শ্যামজিৎ রাভাক, জলেশ্বরত ওসমান গণিক, হরভুগত প্রফেসর শঙ্কর চন্দ্র দাসক আর জনিয়াত শহীদুল ইসলামক প্রার্থিত্ব আগবা হয়েছে। এবার দেড় লাখত উপর মার্জিন থাকবে, দুই লাখ খরচ হয়ে যাব পারে ম্যাক্সিমাম। মই মোর কেন্দ্রীয় নেতৃত্ব, আমার রাজ্যিক নেতৃত্ব আর ভারতীয় জনতা পার্টির সমূহ কার্যকর্তা আর সমর্থক সকলক এই কৃতিত্ব দিব বিচারি। নিউজ ডেস্ক, নিউজ 18 অসম নর্থ ইস্ট। আনফালে পলাশবাড়ীত আবতরীয়া দীপাবলী আজি দেখিবলৈ পোৱা গ'ল। বিজেপি প্ৰাৰ্থী হেমাংগ ঠাকুৰীয়াৰ সমৰ্থকে উল্লাস প্ৰদৰ্শন কৰিলে। বিজেপিৰ প্ৰাৰ্থী হেমাংগ ঠাকুৰীয়াক 50 নম্বৰ পলাশবাড়ী বিধানসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে ঘোষণাৰ পাছতেই আনন্দত আত্মহৰা হৈ পৰে সমৰ্থকসকল। প্ৰাৰ্থীগৰাকী সমষ্টিত উপস্থিত হোৱাৰ লগে লগে ৰাইজে বঙৰাৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথৰে ওপৰহালিস্থিত বিজেপি কাৰ্যালয়লৈ ৰেলীৰে তেওঁক আদৰণি জনায়। ৰাষ্ট্ৰীয় ঘাইপথৰে ৰেলি কৰি অহা অৱস্থাত সকলোকে মাজে মাজে গামোচা ফুলেৰে তেওঁক অভিনন্দন জ্ঞাপন কৰে। এই পৰিৱেশ আমি দেখুৱাইছোঁ টিভিৰ পৰ্দাত। হেমাংগ ঠাকুৰীয়াক উষ্ম আদৰণি জনালে ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তাসকলে। পলাশবাৰীত এনেধৰণে আবতৰীয়া দীপাৱলী দেখিবলৈ পোৱা গ'ল। বিজেপিৰ হেমাংগ ঠাকুৰীয়াক 50 নম্বৰ পলাশবাৰী বিধানসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে ঘোষণাৰ পাছতেই আনন্দত আত্মহৰা হৈ পৰে তেওঁৰ সমৰ্থকসকল। বিহালী সমষ্টিৰ অলিয়ে গলিয়ে চলিছে এখন ট্ৰেক্টৰ। সমষ্টিৰ চুকে কোণে ট্ৰেক্টৰৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে নিৰ্দলীয় প্ৰাৰ্থী জয়ন্ত বৰাই। দলীয় টিকট বঞ্চিত হোৱাৰ পিছতেই পদুমেৰী ট্ৰেক্টৰত উঠিল জয়ন্ত বৰা। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। পদুমেৰী ট্ৰেক্টৰত উঠিল জয়ন্ত। বিহালী সমষ্টিৰ অলিয়ে গলিয়ে চলিছে এখন ট্ৰেক্টৰ। ট্ৰেক্টৰ লৈ সমষ্টিৰ চুকে কোণে ঘূৰি নিৰ্বাচনী প্ৰচাৰ চলাইছে নিৰ্দলীয় প্ৰাৰ্থী জয়ন্ত বৰাই। বিহালী সমষ্টিত বিজেপিৰ পৰা টিকট বিচাৰিছিল জয়ন্ত বৰাই। পিছে বিজেপিয়ে বিহালীত টিকট দিলে মন্ত্ৰী ৰঞ্জিত দত্তক। লগে লগে বিজেপি এৰি নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰিলে জয়ন্ত বৰাই। নিৰ্বাচনী প্ৰতীক হিচাপে বাছি ল'লে ট্ৰেক্টৰ। আৰু তাৰ পিছতে সমষ্টিৰ অলিয়ে গলিয়ে ফুৰিছে জয়ন্ত বৰাৰ ট্ৰেক্টৰ। ট্ৰেক্টৰ চলাই জয়ন্ত বৰাই ক'লে বোকাত এইবাৰ নুফুলে পদুম। বোকাত এইবাৰ ট্ৰেক্টৰেৰে হাল বাই বেলেগ খেতি কৰিবলৈ সাজু বিহালীৰ ভোটাৰ। সবৰে এটাই কথা যে এইবাৰ বোকাত হাল বাই দিব আৰু পদুম নুফুলে, পদুমৰ বদলি আমি এইবাৰ বেলেগ খেতি কৰিম। আৰু সেইটো খেতি হ'ব যে জয়ন্ত বৰা খেতি হ'ব। নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিহালীত জয়ন্ত বৰাৰ জয়লাভ হ'ব, সেইটো জয়টো নিশ্চিত। আৰু এই জয় ৰাইজৰ জয় হ'ব বুলি কৈছে। নিৰ্বাচন আয়োগে জয়ন্ত বৰাৰ প্ৰতীক ট্ৰেক্টৰত অনুমোদন দিয়াৰ পিছৰে পৰাই ট্ৰেক্টৰৰ পৰা ননমা হ'ল জয়ন্ত বৰা। ট্ৰেক্টৰত উঠি সমষ্টিৰ ঘৰে ঘৰে গৈ ভোটাৰক গামোচা পিন্ধাই মাগিলে ভোট ভিক্ষা। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18 অসম নৰ্থ ইষ্ট।